হেডলাইন্স আগবঢ়াইছে সিগমাস এভরিডে স্পাইসেস। গোলাঘাটত ভয়ঙ্কর ঘটনা, বাইকেরে গৈ থকা অবস্থাত যুবকর হাত কাটি দুষেয় করিলে দুর্বৃত্তই। 23 দিনে আরক্ষীয়ে কোনো ব্যবস্থা নোলার অভিযোগ। বিধায়ক মৃণাল শইকীয়ার টুইটর পাছত ডিজিপি জিপি সিংক তদন্তর নির্দেশ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার। এআইডিএফর সঙ্গে কংগ্রেসের মিত্রতা নচ্ছাত রাহুল গান্ধীর। পূর্বে করা পাপর পোড়া রাহুলে কেনেদরে মুক্ত হব বলে কটাক্ষ পীয়ূষ হাজরিকার। কংগ্রেসক নাইকিয়া করার হুঙ্কার মন্ত্রী পীয়ূষর। 15 দিনের ভিতর মুখ্যমন্ত্রীক দাখিল করব বজালি জেলা গঠনের প্রতিবেদন। শীঘ্রেই বজালিল যাব সীমা নির্ধারণ উপসমিতি। তিনি মন্ত্রীয়ে রাইজ দল সংগঠনের করব মত বিনিময়। এতিয়াও নিদ্রা ভঙ্গ হওয়া নাই বিক্রম আর প্রজ্ঞানের। 22 সেপ্টেম্বরের সূর্যোদয়ের বিক্রম প্রজ্ঞানের সঙ্গে যোগাযোগের চেষ্টা অব্যাহত। ঈশ্বর বিক্রম প্রজ্ঞান পুনের সার পাব বলে আশাবাদী দেশবাসীর বিজ্ঞানী মহল। আর এশিয়ান গেমসত ভারতের প্রথমটো সোণ। 10 মিটার এয়ার রাইফলর দ্বিতীয় ইভেন্ট দলীয় ইভেন্টত স্বর্ণ জয়। এশিয়ান গেমসত ভারতের 7টা পদক অর্জনের সপ্তম স্থানত ভারত, 30টা পদকের তালিকার শীর্ষত চীন। নিউজ হেডলাইন্স আগবাইছে সিগমাস এভরিডে স্পাইসেস। নমস্কার, আপনি চাই আছে বিগ ব্রেকিং, মই জয়ন্ত মাধব গোস্বামী। আর আরম্ভণিতে আপনার জানাম একটা বিগ ব্রেকিং নিউজ। গোলাঘাটত বাইকেরে গৈ থকা অবস্থাত এজন যুবকর এখন হাত কাটি দুষেয় করা ভয়ঙ্কর ঘটনা এটা সমগ্র রাজ্যজুড়ি তোলপাড় লগাইছে, সমগ্র রাজ্যজুড়ি প্রতিক্রিয়া সৃষ্টি করেছে। আর এই বিষয়ে এটা গুরুত্ব সহকারে মন্তব্য করেছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। টুইট যোগে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় আরক্ষী সঞ্চালক প্রধান জিপি সিংক নির্দেশ দিছে তদন্তর। আর এই ক্ষেত্রে খুমটাইর বিধায়ক মৃণাল শইকীয়ায় সরব হয়ে টুইট দিয়ার পাছতে মুখ্যমন্ত্রীয়ে ডিজিপিক তদন্তর নির্দেশ দিয়ে। মুখ্যমন্ত্রীর নির্দেশের পাছতে গোলাঘাটের এসপি লৈ তদন্তর নির্দেশ দিছে আরক্ষী সঞ্চালক প্রধান জিপি সিংয়ে। 2 সেপ্টেম্বরের ঘটনা এয়া। 2 সেপ্টেম্বরত চীনাতলীত সংঘটিত হয়েছিল এই নৃশংস ঘটনা। দাম্পারত অহা দুর্বৃত্তই অমনাংশু বরা নামের এজন যুবকর এখন হাত কাটি পথারের মাজত দলিয়াই দিছে। আরক্ষীয়ে ঘটনার 4 দিন পিছতে ঘটনাস্থলীর 30 মিটার আঁতরত উদ্ধার করেছে কটা হাতখন। বর্তমান চিকিৎসাধীন হয়ে আছে ভুক্তভোগী যুবকজন। পিতৃয়ে ঘটনার পিছতে সুমনি আরক্ষী চকীত এজাহার দাখিল করে যদিও আরক্ষীয়ে কোনো ব্যবস্থা নোলাত 22 সেপ্টেম্বরত পুনের দেরগাঁও থানাত এজাহার দাখিল করে। সুমনি আরক্ষীয়ে এই ক্ষেত্রে বিগত 23 দিনে কোনো ব্যবস্থা গ্রহণ নকৰি কৃত্রিম হাত লগাবলে নির্দেশ দিছিল আরক্ষী। অবশেষত ন্যায় বিচারি যুবকজনের পিতৃ কাক চাপিল বিধায়ক মৃণাল শইকীয়ার। বিধায়কগুলিয়ে এনে ভয়ঙ্কর ঘটনা তীব্র প্রতিক্রিয়া প্রকাশ করে তদন্ত ধেমাহি করা আরক্ষী বিষয়ের বিরুদ্ধে ব্যবস্থা গ্রহণের দাবিত সরব হয়ে উঠে। লগেলগে টুইটার আর ফেসবুকত বিধায়কগুলিয়ে বিষয়টি উত্থাপন করার পিছতে মুখ্যমন্ত্রীয়ে ডিজিপিক ঘটনা তদন্তর নির্দেশ দিয়ে। আর সেই মর্মে গোলাঘাটের এসপিক আরক্ষী সঞ্চালক প্রধান জিপি সিংয়ে তদন্তর নির্দেশ দিছে। সুমনি আরক্ষীর বিরুদ্ধে উত্থাপন হয়েছে এক গুরুতর অভিযোগ। সমগ্র তদন্ত প্রক্রিয়াত চূড়ান্ত গাফিলতি করা, চূড়ান্ত হেমাহি করার এখন ছবি প্রকাশ পাইছে। এই এজন যুবকে এখন হাত হেরুয়াই পেলালে চিরদিনের বাবে। কিন্তু এই ক্ষেত্রে আরক্ষী তদন্তর ক্ষেত্রে কোনো ধরনের আগ নবড়ালে, এখোজও আগ নবড়ালে আরক্ষী। সুমনি আরক্ষীর সঁহারি নাপায় অবশেষত দেরগাঁও আরক্ষীর কাক চাপিল ভুক্তভোগী যুবকজনের পিতৃ। আর দেরগাঁও আরক্ষীর কোনো সঁহারি নাপায় অবশেষত খুমটাইর বিধায়কর কাক চাপিল ভুক্তভোগী যুবকজনের পিতৃ। আর তারপর এই খুমটাইর বিধায়কগুলিয়ে গুরুত্ব সহকারে লৈ এই বিষয়টি দৃষ্টি আকর্ষণের চেষ্টা করে সোশ্যাল মিডিয়ার জড়িয়ে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা আর আরক্ষী সঞ্চালক প্রধান জিপি সিংর। আর তারপরে এই ভয়ঙ্কর খবর এই মুহূর্ত সম্মুখে আহিছে। ভুক্তভোগী যুবকর পিতৃ ভাষ্য আছে, আমি সেই ভাষ্য আগবাই লিখা গম নাপাও। তো মানে মানে গুছি আইল রাতে, আও গম নাপাও। রাতে 12টা বজাত হয়েছিল অপারেশন, দেবায় অপারেশন করেছিল। ঘটনাটা মানে এনে ধরনের হল, 2 সেপ্টেম্বর রাতে 11টা বজাত এই লটো এম পি আগরলা কেম্পর আসে মূর ঘরলে। আই থাকার অবস্থাত এই কোনোবা দুর্বৃত্তই এই মানে ডাম্পারখন লাইট বন্ধ করে চপাই পেলায় তাক রখায় হাতত দীঘল অস্ত্রে ঘুপিয়ে থই সাইড করে থই গুছি গেছে। বাইকত আহিছিলে, এফজেড বাইকখনত আহিছিলে। ঘটনাটো সংঘটিত হওয়ার পিছত এই গাঁৱৰ ভিৰিৰ পৰা তেখেতক পালে। পাই পেলায়
আমাক জনাইছিলে। জনোৱাৰ পিছত আমি গৈ তাত উপস্থিত হোৱাৰ পিছত এই ল'ৰাটো যোৱা চিভিল আমি লৈ যাওঁ। লৈ যোৱাৰ পিছত মানে পুলিচে আহি পাহি ঘটনাটো এইটো মানে এইটো প্ৰিপ্লেন মাৰ্ডাৰ হয়, এটেম্পটো মাৰ্ডাৰ কৰিম বুলি ভাবিছিলে। সেইটো দুৰ্ঘটনা নহয়, আগতে মই কেছখন যেতিয়া প্ৰথমতে দিছিলোঁ দুৰ্ঘটনা বুলিয়ে মই ভাবিছিলোঁ, কিন্তু সেইটো প্ৰকৃত দুৰ্ঘটনা নহয়, সেইটো এটেম্পটো মাৰ্ডাৰ মানে মাৰিম বুলি ভাবিছিলে, প্ৰিপ্লেন মাৰ্ডাৰ আছিলে এইটো। কি কিমান জখম হৈছিলে? জখম মানে মাথাত ক'তো একো হোৱা নাই, গোটেই বডিত একো হোৱা নাই, অকল সোঁহাতটো এই গাঁঠিটোৰ তলত মানে কাটিছে আৰু এই বাহুৰ ওচৰত কাটিছে, দুখাপ মাৰিছে। মৰাৰ পিছত সেই পাৰ্টিটোৱে তাক দাঙি পেলাই চাইড কৰি থৈ যোৱালৈকে সি গম পায়, তাৰপিছত সি একো গম নাপায়। সম্পূৰ্ণ হাতখন ছিগি গ'ল, এতিয়া চিকিৎসাধীন জ্বৰত আছে। আৰক্ষীক মই চাৰিদেখে চমিন থানাত দিছিলোঁ, চমিন থানাত দিয়াৰ পিছত মই CCTV প্ৰটেষ্টত ঢেকেলত উলিয়াইছিলোঁ। উলিওৱাৰ পিছত CCTV প্ৰটেষ্টত চাবলৈ আৰক্ষীক মতাৰ পিছত আৰক্ষী মোগিলে নাহিলে বা CCTV ওচৰলৈও নাহিলে। তেখেতে কৈছে মোক বোলে আপোনালোকে নিজেই মোবাইলত থৈ দিয়ক, মই পিছত চাম। এতিয়া মই মোবাইলৰ পৰা হোৱাটছএপত ছাৰলৈ হেৰিটো পঠিয়ালোঁ মেছেজটো, তাৰপৰা মোলৈ কোনো ফোন চোনো নকৰে, কোনো কথা বতৰা নাপাতে, কিবা গাফিলতি আছে, আৰক্ষী মানে কিবা গোপন বুজাবুজি থাকিব পাৰে। মানে তেতিয়া এনেধৰণৰ তদন্ত মই একো পোৱা নাই এতিয়ালৈকে। হাতটো উলিয়াই হাতটো উদ্ধাৰ কৰে আৰক্ষীয়ে, উদ্ধাৰ কৰি পেলাই গোলাঘাট পোষ্টমৰ্টম কৰিবলৈ মোকো লগত লৈ গৈছিলে। যোৱাৰ পিছত পোষ্টমৰ্টম হৈ গ'ল, হোৱাৰ পিছত মানে ঢেকেল থানালৈ হাতটো ভৰাই লৈ গুচি আহিছিলে। কিন্তু আজি পৰ্যন্তলৈকে মই পৰহিলৈকে মানে আৰক্ষীয়ে হাতটো থানাতে ৰাখি থৈছে মই গম পোৱা মতে। আপোনাক গোটেই ৰিপৰ্টটো জনাইছিলে নে? মোক ৰিপৰ্টটো মোক একো জনোৱা নাই এতিয়ালৈকে আৰক্ষীয়ে। মোৰ সন্দেহ আছে তিনিজনৰ ওপৰত, সেইকেইজনে সেই কামটো কৰিছে যেন মোৰ সন্দেহ হয়। ল'ৰাই সেই একেটাই কৈছে, মৰা বুলি কৈছে হয়। মানে সি কোৱা মতে, মোক কোৱা মতে সি মানে ডাম্পাৰখন লাইটটো বন্ধ কৰি পেলাই তাক মানে ওপৰ গাড়ী পৰাই প্ৰথম ঘাপটো মাৰিছে, তাৰপিছত গাড়ীখন অকণমান আগত ৰখাই তাক আকৌ মাৰি পেলাই তাক সি তেতিয়া ক'ব নোৱাৰে, চেঞ্চিলেছ হৈ তাক দাঙি নিলেগৈ, সি গম পাইছে, তাৰপিছত সি ক'ব নোৱাৰে আৰু। আপাত মই আমাৰ খুমটাই সমষ্টিৰ বিধায়ক মৃণাল শইকীয়া ডাঙৰীয়াদেৱক মই আজি অৱগত কৰিলোঁ, তেখেতে ওপৰতে মই আশা আহিছোঁ। এতিয়া আৰক্ষী অধীক্ষকক জনাইছোঁ, আপুনি পিতৃ হিচাপে কি বিচাৰে? পিতৃ হিচাপে মই ন্যায় বিচাৰোঁ আৰু দুখীয়া সম্পূৰ্ণ শাস্তি পাব লাগে, মই সেইখিনিকে আহ্বান জনাওঁ। আৰক্ষীয়ে মানে যোৰহাট চিভিলত যেতিয়া ষ্টেটমেণ্ট ল'বলৈ গৈছিলে ল'ৰাটোত, তেতিয়া মোক কৈছে বাহিৰলৈ মাতি আনি কৈছে বোলে আপুনি হেৰি কওক এই মাৰুৱাই পতিত বোলে হাত পায়, গোলাঘাট হওক যোৰহাট হওক য'তে নহওক মাৰুৱাই পতিত আপুনি খবৰ কৰিলে হাত পাব আৰু হাতটো আপুনি ল'ৰাটো লগোৱাৰ চেষ্টা কৰক আৰু এই পুলিচৰ এইবিলাক সোমাব আপুনি নালাগে, মোক তেনেকৈ ক'লে ছেকেণ্ড অফিচাৰ অফিচাৰজনে। তাৰ মতলবটো কি মই বুজি নাপালোঁ, মিলি আছে মোৰ তেনেকুৱা এটা সন্দেহ হয়, বাৰে বাৰে মোক সেইটোকে কৈ আছে, সেইজন ছেকেণ্ড অফিচাৰে মোক কৈ আছিলে। এয়া আৰক্ষীৰ ভূমিকাৰ কথা উল্লেখ কৰিছে ভুক্তভোগী যুৱকৰ পিতৃয়ে গৌতম বৰা। আছে এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰত আমাৰ সৈতে, আমি গৌতমৰ পৰা আৰু অধিক খবৰ লাভ কৰিম। গৌতম, এটা ভয়ংকৰ খবৰ এই মুহূৰ্তত সন্মুখলৈ আহিল আৰু এই খবৰ আহিল খুমটাইৰ বিধায়ক মৃণাল শইকীয়াৰ কিছু তৎপৰতাৰ বাবে, অন্যথা এই সমগ্ৰ ঘটনা গাব দিয়াৰ যিটো এটা পৰিকল্পনা, যিটো এটা ৰহস্যজনক স্থিতি গোলাঘাট আৰক্ষীৰ, এই স্থিতি সন্দৰ্ভত আপোনাৰ পৰা জানিব বিচাৰিম কিছু তথ্য। হয় হয় নিশ্চয়কৈ জয়ন্ত চক, অম্লাংশু নামৰ যিজন যুৱকক 2 ছেপ্টেম্বৰ তাৰিখে এটা দুৰ্বৃত্তৰ দলে দাৰে ঘপিয়াই তেওঁৰ এখন হাত কাটি পেলাইছিলে আৰু সেই কথা গাব দিবলৈ চেষ্টা কৰিছিলে গোলাঘাট আৰক্ষীয়ে। আৰু সেই অম্লাংশুৰ মুখেৰেই আমি সেই সকলোখিনি কথা জানিবলৈ বৰ্তমান চেষ্টা কৰিম। আৰু আমি জনাব বিচাৰিছোঁ যে বিশেষ অনুমতি সাপেক্ষে, অম্লাংশুৰ অনুমতি সাপেক্ষে আজি আমি তেখেতৰ পৰা সেই বক্তব্য জানিবৰ বাবে ইয়ালৈ আহিছোঁ। মই পোনপটীয়াকৈ অম্লাংশুৰ পৰা জানিব বিচাৰিম যে কি দৰাচলতে কি হৈছিলে সেইদিনাখন ঘটনাটো। মানে মই কামৰ জেগাৰ পৰা আহি আছিলোঁ, যে আহি থাকোঁতে মানে সেই ডাম্পাৰখনৰ ওপৰ পৰাই মোৰ এই হাতটো ইয়াত এবাৰ মাৰিছে, এইটোত মাৰি দিওঁতে মই ক'ব নোৱাৰোঁ, পিছত এটুকুৰা তলতো ছিঙি পেলালে হাতৰ ঠাইডোখৰ। সেইটোৱে নিশা কেইটা বজাত হৈছিলে ঘটনাটো? এইটো 10:30 এনেকুৱাতে হ'ব। তাৰমানে মোৰ ভাইটি এক্সিডেণ্ট হৈছিলে, ভাইটি এক্সিডেণ্ট হওঁতে মানে মই ফোন পালত গুচি আহিছিলোঁ কামৰ জেগাৰ পৰা মানে। হয়, যিটো পথেৰে আহিছিলে আপুনি বাইকত আহিছিলে? হয় হয়, মই বাইকত আহিছিলোঁ, মোৰ বেলেগ ক'তো ঘাইল নাই মানে, আপোনাৰ আপুনি চাব পাৰে ক'তোৱে নাই মোৰ ঘাইল। হয়,
যেতিয়া আপনার মারিছে তেতিয়া আপনার মানে কেনেকুয়া মানে কি গাড়িখনৰ পৰা ডাম্পাৰখনৰ পৰা মারিছে নেকি আপনার ডাম্পাৰখনৰ পৰা মারিছে মানে মই চেষ্টা হৈ গৈছো মানুহটো মানে পাৰ হৈ পেলাই মানে চেষ্টা হৈ গৈছো ন তাৰপিছত মই গম নাপাওঁ ইমান এই হাতটো যে তলডোখৰ কাটিছে মানে সেইডোখৰ মানে মই কটাটো গম নাপাওঁ মানে চেঞ্চলেছ হৈ গ'লো মানুহটো মই মানুহ এজন আহিছিল ওচৰত চাইকেলৰ শব্দ শুনি মই উঠিছিলোঁ উঠি দুই মিনিটমান মানে সেই মানুহজনক মানে ফোনটোহে উলিয়াই দিছোঁ মাল কৈছোঁ জাষ্ট মোৰ হাতখন ছিগি গ'ল মই সেইটোহে কৈছোঁ হয় সেই মানুহজনে চব আপোনাৰ হাতখন দুটুকুৰা কৰিছে দুৰ্বৃত্তই দুটুকুৰা কৰিছে হয় তাৰপাছত যেতিয়া আপুনি চিকিৎসাধীন হৈছে ইতিমধ্যে আৰক্ষীক জনাইছিলে আৰক্ষীয়ে কি কৰিলে আৰক্ষী আহিলে এইটো মোৰ হেৰি বুলি ক'লে এইটো যি যি হৈছিলে মানে এইটো ভাগ্য দুখ বুলি ক'লে মানে এক্সিডেণ্ট বুলি হেৰি কৈছে মানে এনেকৈ আৰক্ষী কেতিয়া আহিছিলে ইয়ালৈ আৰক্ষী আহিছিলে কেতিয়া মানে হ'ল কেইদিনমান আহিছিলে আহি পেলাই মানে ইমান গুৰুত্ব দিয়া নাই মোক আৰু জাষ্ট মানে এইটোহে কৈছে এইটো তোমাৰ হ'বলগীয়া আছিলে হৈ গ'ল আৰু এনেকৈ বুলি ক'লে সেই চুমনি থানা ছাৰজনে কৃত্ৰিম হাত লগাবৰ কাৰণে পপাক বাহিৰত কৈছিলে হয় সেই মাৰৈপতি ক'ৰবাত কৃত্ৰিম হাত পাই বোলে লগাই ল'বলৈ কৈছিলে মানে ইমান এটা ডাঙৰ ঘটনা ঘটিছে আৰক্ষীয়ে কোনো গুৰুত্ব নিদিলে কোনো গুৰুত্ব দিয়া নাই নাই দিয়া হয় আৰু এই যিটো ঘটনা ঘটিছে এইটো আপুনি কি বুলি ভাবে আপোনাৰ শত্ৰু আছিলে কোনোবা শত্ৰু আছিলে হয় মানে শত্ৰু আছিলে মানে মই আগত বিয়া পাতিছিলোঁ যে তেতিয়া মোক এবাৰ মানে সেই আমাৰ এম ভি স্কুল চাইডত এনেকৈ কামৰ পৰা আহি থাকোঁতে মোৰ এবাৰ এইখিনি ৰ'দে মাৰিছিলে তাৰপিছতে সেইবাৰো হেৰিয়ত এই থানাত গ'লোঁ থানাত সেইবাৰ ৰ'দে নাই মৰা বুলি ক'লে সেই ল'ৰাজন নাহিলে যিজনে ৰ'দে মাৰিছিলে তাৰ ককায়েকে ক'লে মানে এনেকুৱা সেয়া হয় মানে কি পুৰণা যিটো শত্ৰুতা পাৰিবাৰিক সেইটো কাৰণে আপোনাক এইবাৰো আক্ৰমণ কৰিছিলে সন্দেহ কৰে আপুনি হয় হয় নিশ্চয় কোনো ব্যক্তিক সন্দেহ কৰিছে আপুনি নামকেইটা ক'ব নালাগে হয় তেনেকৈ মানে সেইটোকে মই ভাবোঁ মোৰ বেলেগতো শত্ৰু নাই ন সেইটো কাৰণে হয় এইটো হ'ব পাৰে নেকি যে গাড়ীখনে বা আপাৰত চলাই আছিলে বা আপুনি মোক হেডলাইট দিছে চকুত তাৰপিছত হেডলাইট দিয়াৰ পিছত মানে অফ কৰি দিছে অফ কৰি পৰা ইয়াত মানে মই যেতিয়া মানে ছাইড কাটি দিছোঁ ৰাস্তাৰ পৰা নামি দিছোঁ মানে পকা ৰাস্তাটোৰ পৰা নামি ছাইড হৈ দিছোঁ ছাইড হৈ ইয়াত মোক মাৰি দিছে মানে চেঁচা হৈ গৈছে মানুহটো মই মানে গাড়ীখনৰ বিপৰীত দিশৰ পৰা আপুনি আহি আছিলে নে একে দিশতে গৈ আছিলে গাড়ীখন এই ঢেকিয়াল ফালৰ পৰা আহি আছিলে আৰু মই আপোনাৰ এইপিনে চুমনি এইপিনে পৰা থানা ফালৰ পৰা মানে গৈ আছিলোঁ ৰাস্তাটোত অঁ মুখামুখি মানে তেতিয়া গাড়ীখন মানে এনেকৈ এইফালৰ পৰা আহিছে আৰু মই এইফালৰ পৰা মানে ছাইড কাটি দিছিলোঁ ছাইড আৰু গাড়ীখন মোৰ গালৈ আনি পেলাই মানে মোৰ ইয়াত মাৰি দিছে মানে ঘাপটো মানে অঁ অঁ আৰু মই যিটো জেগাত পৰি আছোঁ মানে মইতো এইটো মানে যদি এক্সিডেণ্ট হ'লহেঁতেন মইতো ডেড হ'ব লাগে হয় আৰু মই ৰাস্তাত পৰিব লাগে আৰু মই গৈ পেলাই বাগানত পৰি আছোঁ হয় কাঠৰ কুন্দা এটা তেনেকৈ ভৰিটো হেৰি কৰি পৰি আছোঁ মই বাইকখন আগত আছে এইটো তেনেকুৱা হয় এতিয়া নিশ্চয় গম পাই জানিব পাৰিছে যে মুখ্যমন্ত্ৰীগৰাকী আৰক্ষী সঞ্চালক প্ৰধানে আপোনাক বিষয়টো অতিকৈ গুৰুত্ব দিছে হয় তেওঁক মই ধন্যবাদ জনাইছোঁ ছাৰে যাতে মোক এইটো হেৰি লয় ব্যৱস্থা লয় হয় যাতে মই পুনৰ দেখুৱাব বিচাৰিছোঁ যে এই যুৱকজনৰ ইতিমধ্যে জে এম চি এছৰ চিকিৎসকসকলে তৎপৰতাৰে ইমাৰ্জেঞ্চি অস্ত্ৰোপচাৰ কৰিছিলে 2 তাৰিখে আৰু তাৰপাছত তেখেতৰ সেই হাতখন যিটো তেখেতে ইতিমধ্যে আমি উল্লেখ কৰিছোঁ যে হাতখন তাতে ছিগি পৰিছিলে আৰু ইতিমধ্যে তেখেত সুস্থ হোৱাৰ দিশে অগ্ৰসৰ হৈছে যদিও আৰু চিকিৎসাৰ প্ৰয়োজন হ'ব আৰু জয়ন্ত তেখেতে ইতিমধ্যে উল্লেখ কৰিছে যে আৰক্ষী আহি তেওঁক কেনেধৰণে কি উপদেশ দিছিলে আৰু আজি মৃণাল শইকীয়া ডাঙৰীয়াই যেতিয়া টুইট কৰিলে তাৰপিছত সমগ্ৰ গোলাঘাট আৰক্ষীতে হয়তো হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে গতিকে এই ঘটনাই পুনৰবাৰ এটা কথা জয়ন্ত প্ৰমাণ কৰিছে যে সাধাৰণ লোকসকলে যেতিয়া ন্যায় বিচাৰি থানালৈ যায় যিহেতু এন চি আৰ বিৰ ৰেকৰ্ডছৰ কথা আছে ৰিপৰ্টৰ কথা আছে অৰ্থাৎ যে অসমত থানাসমূহত কম গোচৰ ৰুজু হয় অপৰাধজনিত ঘটনাসমূহ অসমত আজিকালি নোহোৱা হৈছে সেই কথাটো বহু আৰক্ষী বিষয়াৰ মূৰত সোমাই গৈছে আৰু তাৰ বাবে বহুতে এনেধৰণৰ ঘটনাসমূহৰ ক্ষেত্ৰত গোচৰ ৰুজু কৰিবলৈ ইচ্ছা প্ৰকাশ নকৰে আমি বহু দেখিবলৈ পাইছোঁ তেনেধৰণে আৰু আমি এইটো দেখিবলৈ পাইছোঁ যে গোচৰ থানাৰ ৰুজু কৰিবলৈ সাধাৰণ গোচৰ নাছিলে গৌতম এয়া সাধাৰণ গোচৰ নাছিল এজন যুৱকক হত্যাৰ চেষ্টা চলোৱাৰ অভিযোগ উত্থাপন কৰিছে পিতৃয়ে এখন হাত কাটি পেলাই থৈ গ'ল দুৰ্বৃত্তই কিন্তু আজি 23 দিন ধৰি দুৰ্বৃত্তৰ কোনো সন্ধানেই উলিয়াবলৈ সক্ষম নহ'ল বৰং কৃত্ৰিম হাত লগাবলৈহে পৰামৰ্শ দিলে চিকিৎসকে এয়া সাধাৰণ গোচৰ নাছিলে গৌতম
হয় হয় নিশ্চয়কৈ জয়ন্ত চক, এইটো এই গোচৰটো সাধাৰণ নহয়, কিয়নো এজন যুৱকে যুৱকৰ হাতখন দুটুকুৰাকৈ কাটি পেলোৱা হৈছে আৰু বৰ্তমান তেওঁ শৰীৰত এখন হাত নাই। এটা কিমান এটা নৃশংস ভয়ংকৰ ঘটনা, কিন্তু তাৰ পাছতো গোলাঘাটৰ সংশ্লিষ্ট আৰক্ষীয়ে বিষয়টোত গুৰুত্ব প্ৰদান নকৰি ক'লে যে ভাগ্যৰ লিখন, ভাগ্যই তেনেধৰণে আছিলে এই যুৱকজনৰ আৰু তাৰ বাবে তেওঁক এখন কৃত্ৰিম হাত লগাবলৈ কৈছে। গতিকে কিমান নিৰুদ্দেশ হ'লে আৰক্ষীয়ে এনেধৰণৰ মন্তব্য কৰিব পাৰে, কিমান ইনচেনচিটিভ হ'লে আৰক্ষীয়ে এনেধৰণৰ মন্তব্য কৰিব পাৰে, সেয়া হয়তো বৰ্তমান তদন্তত ওলাব। আৰু সেইসকল আৰক্ষী অৰ্থাৎ যিটো দুৰ্বৃত্তৰ দলে এই অম্লাংশু নামৰ যুৱকজনক এনেধৰণৰ অৱস্থা কৰিলে, তেওঁলোকৰ সমান্তৰালভাৱে কিন্তু সেইসকল আৰক্ষীও সমানেই দোষী, তেওঁলোকৰ ওপৰতো শাস্তি হ'ব লাগে। কি কয় গৌতম, এয়া হত্যাৰ টাৰ্গেট আছিল, হত্যাৰ টাৰ্গেট আছিল নে চিৰদিনৰ কাৰণে ঘূণীয়া কৰা টাৰ্গেটেৰে এই আক্ৰমণ চলোৱা হ'ল যুৱকজনক? হয় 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 নিশ্চয় মই তেখেতৰ পৰা পুনৰ জানিবলৈ চেষ্টা কৰিম যে তেখেতৰ যিহেতু চিকিৎসা চলি আছে, মই পুনৰ জানিবলৈ চেষ্টা কৰিম যে আপুনি এটা জানিব বিচাৰিম যে আপোনাক হত্যা কৰাৰ পৰিকল্পনাৰে এই কাণ্ড কৰিছিলে বুলি সন্দেহ কৰে নেকি আপুনি? হয় তেনেকুৱা যেনে লাগে, কাৰণ এনেকুৱা যেনে লাগে কাৰণ ইয়াত লাগিছে, হয়তো মই ইয়াতো মাৰিব লাগি মাৰিছিলে চাগে, মই এইটো ইয়াত লাগি গৈছে। হয় হয় নিশ্চয় নিশ্চয় অতি ভয়ংকৰ, অতি ভয়ংকৰ গৌতম, আৰু চিকিৎসা চলি আছে, চিকিৎসকে ইতিমধ্যে অস্ত্ৰোপচাৰ সম্পন্ন কৰিছে, এখন হাত হেৰুৱাই পেলাইছে। জে এম চি এইচৰ পৰা আমাৰ সাংবাদিক গৌতম বৰাই এক্সক্লুচিভ সাক্ষাৎকাৰ গ্ৰহণ কৰিছে ভুক্তভোগী যুৱকজনৰ। এতিয়াও যুৱকজনে যেন চিৰদিনৰ বাবে ঘূণীয়া হৈ জীৱন মৰণৰে যুঁজ দিবলগীয়া হৈছে জে এম চি এইচৰ বিচনাত। গৌতম, এই মুহূৰ্তত আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক। আমি গোলাঘাটৰ পৰা ইউনুছৰ সৈতে সংযুক্ত হৈছোঁ। ইউনুছ, খুমটাৰ বিধায়ক মৃণাল শইকীয়াৰ তৎপৰতাৰ বাবে আজি এই খবৰ পোহৰলৈ আহিল। আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে নিৰ্দেশ দিছে গোলাঘাট এছ পিক, গতিকে এই মুহূৰ্তত তদন্ত কি পৰ্যায়ত আছে, গোলাঘাট এছ পিৰ কিবা মন্তব্য জানিব পৰা হৈছে এই সমগ্ৰ ঘটনা সন্দৰ্ভত? সাধাৰণতে ক'ব লাগিব, যিহেতু আমি পূৰ্বগতে এইটো কৈছিলো যে গোলাঘাটত যি ঘটনা সংঘটিত হৈছে, এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে, এজন যুৱকৰ যি হাত কাটি দিয়া পৰিলক্ষিত হৈছে। কিন্তু এটা কথা ক'ব লাগিব, যি যুৱকজনৰ থানাত গোচৰ দিছিলে, দেৰগাঁও থানা হওক বা চুমনি থানা আৰু দেৰগাঁও থানা কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাছিলে, যাৰ ফলত পিতৃ আহি খুমটাই বিধায়ক মৃণাল শইকীয়াক তদন্তৰ কাৰণে দাবী কৰিছিলে। আৰু মৃণাল শইকীয়াই তাৰ পাছতে এটা টুইট কৰিছিলে, টুইটৰ পাছতে সমগ্ৰ ঘটনাটো মুখ্যমন্ত্ৰীয়ে ডি জি পি মহোদয়লৈ নিৰ্দেশ দিলে। ডি জি পিয়ে গোলাঘাট আৰক্ষীক তদন্তৰ কাৰণে ইতিমধ্যে কৈছে, আৰু কিন্তু দেখা পোৱা গৈছে গোলাঘাট আৰক্ষীয়ে কি কাৰণত বা কেনে কি কাৰণত কোনো ধৰণৰ তদন্ত কৰা নাছিলে গোটেই সমগ্ৰ ঘটনাটো। আৰু এটা কথা ক'ব লাগিব, যিহেতু চুমনি থানা আৰু দেৰগাঁও থানা যি দুখন থানাৰ যিজন বিষয়া আছিলে, সেই বিষয়া দুজনে কি কাৰণত কোনো ধৰণৰ গুৰুত্ব দিয়া নাছিলে, যিহেতু এখন ডাম্পাৰ স্পষ্টকৈ ওলাই পৰিছে, এখন ডাম্পাৰখন ইতিমধ্যে দেখা পোৱা গৈছে, আজি 22টা দিন কৰি গ'ল, কিন্তু 22টা দিনত কোনো যাৰ ফলত বিধায়কৰ ওচৰত কাষ চাপিলে পৰিয়ালৰ লোকে, কিন্তু তাৰ পাছতে ডি জি পিয়ে এতিয়া ইতিমধ্যে নিৰ্দেশ দিছে গোলাঘাট আৰক্ষীক। কিন্তু এটা কথা ক'ব লাগিব, এতিয়া গোলাঘাট আৰক্ষীয়ে কেনেধৰণে তদন্ত আগবঢ়াব, যিহেতু 22টা দিন উকলি গ'ল, 22টা দিন উকলি যোৱাৰ পাছতো কোনো কেনেদৰে তদন্ত আগবঢ়ায় সেয়া নিশ্চয় লক্ষণীয় হ'ব। তদন্তত গাফিলতি যদি তথ্য প্ৰমাণ আছে তেতিয়াহ'লে কি ব্যৱস্থা গ্ৰহণ কৰা হ'ব সেয়াও লক্ষণীয় হ'ব। গতিকে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙো কঠোৰ হৈছে, মুখ্যমন্ত্ৰীৰ দৃষ্টি ৰাখিছে সমগ্ৰ বিষয়টোত, গতিকে এই ক্ষেত্ৰত গোলাঘাট আৰক্ষীয়ে নিশ্চয় উত্তৰ দিব লাগিব। আৰু এই ক্ষেত্ৰত আমি সংবাদ মাধ্যমেও এই বিষয়টোত দৃষ্টি ৰাখিব, ইউনুছ আপুনিও দৃষ্টি ৰাখিব, আমি প্ৰতি মুহূৰ্তৰ আপডেট লাভ কৰিম গোলাঘাট আৰক্ষীয়ে কিয় এই হেমাহি প্ৰদৰ্শন কৰিলে এই গোচৰটোৰ ক্ষেত্ৰত, কিয় গাফিলতি চেষ্টা কৰিলে বা সমগ্ৰ ঘটনা গাপ দিয়াৰ চেষ্টা কৰিলে সেয়া লক্ষণীয় হ'ব, সমস্ত তথ্য যদি পোহৰলৈ আহে। ধন্যবাদ ইউনুছ। আৰু এইখিনি মুহূৰ্তত আমাৰ হাতলৈ আহিছে খুমটাইৰ বিধায়ক মৃণাল শইকীয়াৰ মন্তব্য, কাৰণ ভুক্তভোগীৰ পিতৃ মৃণাল শইকীয়াৰ কাষ চপাতহে এই সমগ্ৰ ঘটনা পোহৰলৈ আহিল, আৰু তাৰ পিছত বিধায়কগৰাকীয়ে ছ'চিয়েল মিডিয়াৰ জৰিয়তে এই সমগ্ৰ বিষয়টো মুখ্যমন্ত্ৰী আৰু আৰক্ষী সঞ্চালক প্ৰধানৰ দৃষ্টিগোচৰ কৰিবলৈ সক্ষম হ'ল। এটা বহুত ডাঙৰ ভয়ংকৰ তিলোমহৰ্ষক আৰু একদম ফিল্মী কায়দাৰে যোৱা 2 তাৰিখে ঘটনাটো হৈছিলে, 2 ছেপ্টেম্বৰত এজন যুৱকৰ হাতটো সম্পূৰ্ণকৈ কাটি পেলাই 30 ফুট নে 30 মিটাৰ আঁতৰত হাতখন পাইছে, মানে ল'ৰাটোক ধৰি হাতখন কাটি হাতখন পেলাই থৈ গৈছে। এনেকুৱা ঘটনা কোনোদিনে ইয়াত হোৱা নাই, এটা জীয়া মানুহৰ হাতটো কাটি পেলাইছে। কিন্তু সেই ঘটনাটো 4 তাৰিখে চুমনি থানাত এটা এফ আই আৰ লঞ্চ কৰিছিলগৈ পিতৃ মাতৃয়ে, কিন্তু
আৰক্ষী যি ধৰণে তৎপৰ হ'ব লাগিছিল সেইমতে তৎপৰ নহ'ল। তাকে দেখি আমাৰ এই ল'ৰাটোৰ পিতৃ মাতৃ আকৌ এটা কেছ দেৰগাঁও থানাত দিবলগীয়া হৈছে, যিহেতু সোমনী আউটপোষ্টটো দেৰগাঁও থানাৰ অন্তৰ্গত। তাৰপাছতো একো যেতিয়া পুলিচৰ পৰা ভাল সহায় নাপালে, পুলিচে ক'লে যে এইটো আৰু কোৰ্টলৈহে হেৰি কৰিম, আমি একো কৰিব নোৱাৰোঁ। মোৰ ওচৰ পালহি পিতৃ মাতৃ যে কি কৰা যায়। তেতিয়া মই আমাৰ যিটো যিজন নতুন এছ পি আহিছে ৰাজেন সিং ডাঙৰীয়া, তেখেতক ফোন কৰি কথাটো ক'লোঁ। আৰু তেনেকুৱাতে এটা পৰ্টেল চেনেলত তাত এটা নিউজটো বাজিলে, কৰিলে সেই টুইটটোত মই কমেণ্ট কৰিলোঁ। তাৰপাছত আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই ডি জি পি মহোদয়ক এই বিষয়ে এনকোৱাৰী কৰিবলৈ ক'লে, ডি জি পি মহোদয়ে আমাৰ ইয়াত এছ পি গোলাঘাট পুলিচলৈ হেৰি কৰিছে, আৰু সেইমতে এতিয়া হয়তো এইটো অলপ খৰতকীয়া হৈছে। কিন্তু পুলিচৰ বহুত ডাঙৰ এইটো লেপছ কৰিছে, বহুত ডাঙৰ হেমাহি কৰিছে যে ইমান ডাঙৰ ঘটনা এটা তেওঁলোকে গাপ দিয়াৰ চেষ্টা কৰিছিল, সেইটো মই সহ্য কৰিব পৰা নাই। পৰৱৰ্তী খবৰ, ৰঙাপৰাত বোকাত আবদ্ধ গজৰাজৰ মৃত্যু। পাঁচদিন ধৰি বোকাত আবদ্ধ হৈ আছিল আঘাতপ্ৰাপ্ত হাতীটো। নিশা মৃত্যু হয় দঁতাল হাতীটোৰ। ৰঙাপুৰাৰ ফুলবাৰী চাহ বাগিচাত এই ঘটনা। অন্য হাতীৰ লগত হোৱা যুদ্ধত আঘাতপ্ৰাপ্ত হৈছিল হাতীটো। আমাৰিবাৰীৰ বন বিভাগে চিকিৎসাও চলাইছিল হাতীটোৰ, কিন্তু প্ৰাণ ৰক্ষা কৰিবলৈ সক্ষম নহ'ল চিকিৎসক। অৱশেষত পাঁচদিনৰ অন্তত মৃত্যু যন্ত্ৰণাত ছটফটাই বোকাত আবদ্ধ হৈ হাতীটোৱে প্ৰাণ হেৰুৱালে। নিশা মৃত্যু হয় দঁতাল হাতীটোৰ। ৰঙাপুৰাৰ ফুলবাৰী চাহ বাগিচাত এই ঘটনা। অন্য হাতীৰ সৈতে হোৱা যুদ্ধত আঘাতপ্ৰাপ্ত হৈছিল হাতীটো। আৰু আমাৰিবাৰীৰ বোকাত আবদ্ধ হৈ থকা এই হাতীটোক চিকিৎসাৰ ব্যৱস্থা কৰিছিল বন বিভাগে, কিন্তু প্ৰাণ ৰক্ষা নপৰিল। খবৰ আধাৰ অব্যাহত ৰাখিম, সময় হৈছে এটা বাণিজ্যিক বিৰতি। সাধারণ স্টিল এনেকৈ পরে, মাইথন স্টিল এনেকৈ পরে, ধমকৈ। আপনি চাই আছে বিগ ব্রেকিং। ৰৰৈয়া এয়াৰফৰ্চ হস্পিটেলৰ বিত্তীয় কেলেংকাৰী। যোৰহাট আৰক্ষীৰ জালত দম্পতি। গ্ৰেপ্তাৰ হ'ল অৰুণ দে আৰু তেওঁৰ পত্নী। গ্ৰেপ্তাৰ কৰা মহিলাগৰাকী চিকিৎসালয়খনৰ কৰ্মচাৰী। চিকিৎসালয়ৰ সামগ্ৰী যোগান ধৰাৰ নামত ধন আত্মসাত কৰাৰ অভিযোগ। 80 লাখ টকাৰ বিত্তীয় অনিয়মৰ গোচৰ এই মুহূৰ্তত ৰুজু কৰা হৈছে। ৰৰৈয়া এয়াৰফৰ্চ হস্পিটেলৰ বিত্তীয় কেলেংকাৰী। 80 লাখ টকীয়া এক বিয়াংগুম কেলেংকাৰী এই মুহূৰ্তত সন্মুখলৈ আহিছে। ইতিমধ্যে যোৰহাট আৰক্ষীৰ জালত পৰিছে দম্পতি। গ্ৰেপ্তাৰ কৰা হৈছে অৰুণ দে আৰু তেওঁৰ পত্নীক। গ্ৰেপ্তাৰ কৰা মহিলাগৰাকী চিকিৎসালয়খনৰ কৰ্মচাৰী। চিকিৎসালয়ৰ সামগ্ৰী যোগান ধৰাৰ নামত ধন আত্মসাত কৰাৰ অভিযোগ উত্থাপন হৈছে। 80 লাখ টকাৰ বিত্তীয় অনিয়মৰ গোচৰ ইতিমধ্যে ৰুজু কৰা হৈছে। বিধ্বস্ত বাট পথৰ বাবে মহানগৰীত প্ৰতিবাদ। স্থানীয় ৰাজ্যৰ প্ৰতিবাদত উত্তাল হ'ল হেঙেৰাবাৰী। এদিন পূৰ্বে পথ দুৰ্ঘটনাৰ ফলত মৃত্যু হৈছিল এজন লোকৰ। জলবৰ্দে খুন্দা গাঁতৰ বাবেই মিণ্টু দাস নামৰ যুৱকজনৰ মৃত্যু হোৱাৰ অভিযোগ উত্থাপন হয়। মন্ত্ৰীলৈ শ্ৰদ্ধাঞ্জলি জনাই ৰাইজে সাব্যস্ত কৰে প্ৰতিবাদ। ৰাজপথ অৱৰোধ কৰি উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে স্থানীয় লোকে। জলবৰ্দৰ মৰণফাণ্ডত পুনৰ প্ৰাণ হেৰুৱালে এজনে। হেঙেৰাবাৰীৰ ঘটনা এয়া। আৰু এই যুৱকজনৰ মৃত্যুৰ পিছতে ৰাইজ এনেদৰে ক্ষোভৰ বহিঃপ্ৰকাশ ঘটালে। ৰাইজে চৰকাৰৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰি নিশা এনেদৰে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিলে। জলবৰ্দে খুন্দাঘাতৰ বাবে মন্টু দাস নামৰ এজন যুৱকৰ মৃত্যু হোৱাৰ অভিযোগ উত্থাপন হয়। আৰু মন্ত্ৰীলৈ শ্ৰদ্ধাঞ্জলি জনাই ৰাইজে এনেদৰে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰি চৰকাৰৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰিলে। ৰাজপথ অৱৰোধ কৰি উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিলে ৰাইজে। যিটো বৰ্তমান যিবিলাক ঘটনা ঘটি আছে গুৱাহাটীত, আজি বুলি নহয় ইয়াৰ আগতেও ঘটনা ঘটিছে, কিন্তু এই চৰকাৰখনে কিন্তু কোনো ধৰণৰ ব্যৱস্থা এতিয়ালৈকে লোৱা নাই। আৰু তাৰ এক্সাম্পল এইটোৱেই হয়, ইয়াৰে আগত আমাৰ ষ্টুডেণ্ট মৰিছে, বহুতখিনি মৰিছে, কিন্তু গাড়ী সোমাই গৈছে গাঁতাত, কিন্তু আজিলৈকে কোনো ধৰণৰ ব্যৱস্থা লোৱা হোৱা নাই। আৰু এই ব্যৱস্থাটো অকল চৰকাৰে কৰিলেই নহ'ব, তাৰ কাৰণে যিসকল ঠিকাদাৰ থাকে ন, তেওঁলোকো ঠিক হ'ব লাগিব। গুৱাহাটী উন্নয়ন মিনিষ্টাৰৰ যদি কথা কওঁ, তেওঁ নিজেই ঠিক নহয়। তেওঁলোকে নিজৰ সম্পত্তিখিনি পাহাৰৰ দৰে গঢ়িলেই নহ'ব। আমাৰ উন্নতি কেতিয়া হ'ব? মানুহৰ সঁচাকে মানুহক কেতিয়া ভাল পাব তেওঁলোকে? আজি আমাৰ যিজন ল'ৰা ইয়াতে মৰিছে, তেওঁ কিন্তু মোৰ একো নালাগে। মই ইয়াতে আজি আহিছোঁ কাৰণ এটা কথা আছে, মানুহে মানুহৰ বাবে, সেইকাৰণে মই ইয়াতে আহিছোঁ। ইয়াতে বহুতখিনি মানুহ আছে যে তাত নাজানেই,
কিন্তু মই তেওঁৰ নামটোৱেই নাজানো, কাৰণ আহিছোঁ কাৰণ বেয়া লাগিছে শুনি পেলাই। কালি যদি মই ইয়াতে ময়ো যাওঁ তেনেহ'লে ময়ো মোৰো হয়তো একেই অৱস্থা হ'ব। মই শইকীয়া ল'ৰা, কালি তেওঁ ডেকা ল'ৰা মৰিছে, কালি শৰ্মা ল'ৰা মৰিব ইয়াতে, কিন্তু তাৰ ৰিক্স কিন্তু চৰকাৰে ল'ব নোৱাৰে। কিন্তু এতিয়া এইবিলাকৰ ক্ষেত্ৰত চৰকাৰে কেতিয়া ভাল নীতি গ্ৰহণ কৰিব সেইটো আমাক দিয়ক। খবর অব্যাহত থাকিব, লৈছো আন এটি বাণিজ্যিক বিরতি। সাধারণ স্টিল এনেকৈ পরে, মাইথন স্টিল এনেকৈ পরে, ধমকৈ।